আজিকালি আমাক কোনো লকসক নকৰে, আমাক কোনো পাত্তাও নিদিয়ে। বস্তু দিব না এজন এই গলে ৰাতিপুৱা ফাৰ্ষ্ট কাম ডিউটি মোৰ ৰাতিপুৱা তাক ধুনীয়াকৈ চাফা কৰি পানী দিয়া বন যাওঁ নতুন এটা ব্লগত আপোনালোক সকলোকে স্বাগতম জনাইছো হাই আৰু নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজ ব্লগত আপোনালোকে চাইছিলে এটা স্কেম হৈছিলে কিবা এটা মই ব্লগ দিছিলোঁ এটা ল'ৰা স্কেম কৰিছিলে আৰু এইটো এতিয়া বৰ্তমান চল্ভ হৈছে গোটেইখিনি ছেটেলমেণ্ট হৈ গৈছে মানে তাৰ লগত ডাইৰেক্ট কণ্টেক্ট হোৱা নাই কিন্তু মই যিমানখিনি চব ফালে চালোঁ তাৰ কমেণ্টবিলাকো সি ডিলিট কৰিছে য'ত য'ত দিছিলে আৰু লগতে নতুন কমেন্ট একো দিয়াও নাই এতিয়ালৈকে কেছ দিয়া নাই যদি নেক্সট আকৌ যদি গণ্ডগোল কৰে ডাইৰেক্ট এফ আই আৰ গুচি যাব সিহঁত নামত ৰঞ্জু আজি যাম আমি ধুনীয়া এটা ৰোড ট্ৰিপত আপোনালোকে বহুতে কমেণ্ট কৰি আছিলে যে এবাৰ ক'ৰবাত গ'লে ৰঞ্জুক লৈ যাব আৰু বিজেকে মই আয়ুব আৰু এতিয়া আমি গৈ পেলাই পিংকি মেডামক লওঁ তাৰপিছত ধুনীয়াকৈ আমাৰ এই জাৰ্ণি আৰম্ভ কৰি আজি ব্ৰঞ্জৰ লগত আজি ফাৰ্ষ্ট লং ট্ৰিপ হ'ব ব্ৰঞ্জৰ লগত আৰু আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল গুৱাহাটী টু সোণাৰী প্ৰায় 7-8 ঘণ্টামানৰ আমাৰ জাৰ্ণি হ'ব ধুনীয়াকৈ আমি জাৰ্ণি কৰিম এইফালে আছে আমাৰ বিজেকে আয়ুব পিংকি মেডাম আৰু ব্ৰঞ্জৰ কালি আমাৰ সোণাৰীত এটা সৰুকৈ মিটআপ আছে তাৰপিছত পৰহি দিনা আকৌ ক'ত যাওঁ কি হয় নাজানো কিন্তু আমি ট্ৰিপত ওলাইছোঁ যদি ভাল লাগে আমি ট্ৰিপ কৰি থাকিম বেয়া লাগিলে লগালগ গুচি আহিম এতিয়া আমাৰ ট্ৰিপৰ ফৰ্মুলা হয় যাওক দেখাই থাকোঁ যাৰ ঘৰত পেচ আছে যাৰ ঘৰত মেকুৰী কুকুৰ আছে তাহাঁতে এই ফিলিংটো বুজি পাব জীৱ জন্তুৰ লগত যেতিয়া আপোনাৰ এটা এটাচমেণ্ট হৈ যায় এই জীৱ জন্তুক আপোনাৰ এৰিব মনে নাযায় মানে যাৰ ঘৰত আছে তাহাঁতেই বুজি পাব আৰু যাৰ ঘৰত কুকুৰ মেকুৰী নাই বা জন্তুৰ লগত ইমান এটা এটাচমেণ্ট নাই তাহাঁতে এই ফিলিংছটো বুজি নাপাব এই ফিলিংছটো মই আগতে বুজি পোৱা নাছিলোঁ মোৰ আগত ইমান দেখা পাইছিল নেকি আপুনি কুকুৰ মেকুৰী ইমান দেখা পোৱা নাছিল নহয় যেতিয়াৰ পৰা ব্ৰঞ্জ আমাৰ ঘৰত আহিল আমাৰ মোৰ লাইফত আহিল তেতিয়াৰ পৰা ব্ৰঞ্জক এৰি মোৰ থাকিব নোৱাৰা মই যে ট্ৰিপত যাওঁ খালি ব্ৰঞ্জৰ কথা মনত পৰি থাকে মানে এই ফূৰ্তি লাগিছে তাৰ বহুত দিনৰ পিছত গাড়ীত বহিল যে ইয়াৰ পৰা ফূৰ্তি লাগি আছে গণেশ বাবা কে দাদাক কৈ আছে বস্তু দিব না এজন সেই গলে ই দাদাকে শুই আছে পুৰা আমি ৰামধেনুটো দেখা পাই পেলাই পুৰা ৰখি দিলো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে ৰামধেনু বুজিছে ইয়াৰ পৰা ষ্টাৰ্ট হয় এনেকে গৈ কমপ্লিট আছে এইফালে চাওক অলপ অলপ আপোনাৰ গম পাই আছে গাড়ী ৰখোৱাৰ লগে লগে ইয়াৰ বেছি মানে হুকুচ কুচ লাগে একদম মামা ঘৰ আহিব বুলি ভাবি অঁ জলদি আহিম দাদা ফুচকা খাওঁ আমি বহুত দিনৰ পিছত মজাদাৰ মিছা আমি এতিয়া মিছা আহি পাইছোঁ বস্তুটো দেখা পাওঁতে মোক লাগিছে মানে চেকআপটো দেখা পায় টেষ্টি হ'ব লগালগ ব্ৰেক পানী বটল আপুনি খাব এনেকৈ ৰেণ্ডমলি ৰখি পেলাই বস্তু খোৱা বহুত বেছি মজা বেলেগ দাদা বাই বাই ভাল লাগিল বস্তু খাই দে মিছা পাৰো মাৰো এতিয়া আৰু কি হৈছে আয়ুব কি হৈছিলে আকাশ কাজিৰঙা আজিকালি আমাক কোনো লকচক নকৰে আমাক কোনো পাত্তাও নিদিয়ে ডাইৰেক্ট ফোন আহে এই বিকাশ দা ব্ৰঞ্জক এবাৰ লগ কৰিব মন আছিলে এই আয়ুবক ফোন কৰিছে আয়ুব দা এবাৰ যাওঁ যোৱাৰ টাইমত লগ ধৰি যাবাচোন ব্ৰঞ্জক লগ ধৰিব লাগে ব্ৰঞ্জৰ লগত এটা মানে ফটো উঠিব লাগে বোলে হা ব্ৰঞ্জ ভাই আৰে ই গমেই নাপায় চাওক ই কি হৈ আছে এইটো গমেই পোৱা নাই একো ই নিজৰ লাইফটো বঢ়িয়াকৈ আছে কিন্তু ই যে ইমান হিৰ' হৈ গৈছে ব্ৰঞ্জ কোনো গমেই নাপায় টাইম হৈ গ'ল পূৰা পূৰি 5:43 আৰু এতিয়া আমি খাবৰ কাৰণে ৰখি ল'লোঁ এবাৰ আমাৰ বুঢ়া দাদা তাতে ৰখিলোঁ খাবৰ কাৰণে ভাতটো বৰ বেয়া টাইমত খাই দিলোঁ টাইম হৈ গ'ল এতিয়া কিমান 6:30 বাজিলে বহুত বেয়া টাইমত ভাত খাই দিলোঁ
পেটটো পুরা ফুলি গল উপায় নাই ভুগো লাগি আছিলে ইতিয়া আমি 6:30 বাজিল ইতিয়া আমি 5:00 যাম আর নেক্সট আর কত জীবন পারো ব্রেক নরবলে চেষ্টা করিম ডাইরেক্ট যাম আমি সোনারি ইয়ার পর আর 5-6 ঘন্টা মান লাগি 5 ঘন্টা তো লাগি যাব আরামত এত নাস্তা চলি আছে এটা বন্ধু বিজেকে চলাবতি লইতা অকমান 9:14 11টা মান বাজাত আমি গই পাম এনক সকাটো দেখা নাই আগতে 1 2 3 4 5 6 7 8 8টা সকা পিছ পালে এটো কি হয় মাহী আছে আমাৰ ধুনীয়াকে বৌ আছে এ মানুহটা আছে বৌ আছে হাই বৌটো আমি আমি বিহুত আহ লগ পাইছিলো ন আৰু আমি এতিয়া আহি পাই গলো চিৰঞ্জীৱ দাৰ মিড টাউন কেফে আৰু কালি ইয়াতে আমাৰ এটা ফটোকে ধুনীয়াকৈ মিটাপ আছে জাষ্ট আমি এতিয়া আহি পাই গলো সোনাৰী টাইম হৈ গ'ল ৰাতিৰ 12:20 এইখিনি খাই লৈ আমি ধুনীয়াকৈ ৰেষ্ট লওঁ তাৰপিছত আপোনালোকক কালি ৰাতিপুৱা লগ পাই আছোঁ কালি বহুত বেছি ধামাকা হ'ব কালি আৰু বহুত কিবা কিবি প্লেন আছে আপোনালোকে ব্লগটোত অলপ দেৰিকৈ দেখা পাই থাকিব গুড আফটাৰনুন ফ্ৰম সোনাৰী যোৱাকালি ৰাতি আমি আহি পালোঁ সোনাৰী পূৰা এইখিনি পূৰা মেইন টাউন ন সোনাৰী এই সোনাৰীৰ গোটেই টাউনটোৰ এটা আমি ধুনীয়াকৈ আপোনালোকক ড্ৰোনছত দেখাম 3-2-1 গ' হিরো বা আজি ব্রঞ্জর ফার্স্ট মিটআপ হবো আজি আমার ব্রঞ্জর মিটআপ হ্যাঁ কি ও মিটআপত কি লাগে হ্যাঁ ও কোন বসিল মানে বাইরে ব্লগ মানে বসিল হিরো আমার অকমান নাম না থাকলে দেখছে হয় নাকি আমি ড্রোন ওরা মিটা দে ব্রঞ্জ ব্রঞ্জ হিরো আজি ব্রঞ্জর মিটআপ হবো আজি আমি গেট টুগেদার করি হব ইনি মরম করবো না লাগে বাপরে বাপ ইমান মরম একদিনে সব মরম করব ইস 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 একদিনে মানে গোটে মরম করে শেষ করব হাইওয়ে পয়সা নয় টেটু বলে আমার বন্ধু ফিট টেটু বলে বহুত টেটু বলে ফার্স্ট টাইম ব্রঞ্জের ড্রোন উড়া দেখাবো আৰু ড্ৰোনৰ এটা শ্বট জাষ্ট লৈছিলোঁ ড্ৰোনটো অকণমান উৰাইছিলোঁ আৰু এইফালে চাওঁ আগত পূৰা কাউৰী গোটেই ক'ত ক'ত সোমাই আছিল পূৰা আহি গৈছে এটেক দিবৰ কাৰণে ই কেনেকৈ ড্ৰোনৰ নাম এইটোত মই এতিয়া আৰু হাহা এইফালে ইমান ওচৰত নাযাবা এইফালে বৰষুণ দিছে গোটেইকেইটা এক জেগাত আছিলে এইখিনি জেগাত আছিল মিটিং কৰি আছিলে নে কিবা কিবা মিটিং কৰি আছিলে সিহঁতে পূৰা এটেক দিছে মৌসুমী আহিছে হাই মৌসুমী লাষ্ট টাইম যেটা সোনাৰীত আহিছিলো আমি একেলগে বিহু নাচিছিলো ন ভাই কি খবৰ আমি গ'ল 4:30 আৰু আমি এতিয়া গৈ আছোঁ চিৰঞ্জীৱ দাৰ তাতে গৈ আছোঁ দি মিড টাউন কেফে তাতে এতিয়া ধুনীয়াকৈ আজি অপেনিং হ'ব আমাক মাতিছে ধুনীয়াকৈ কেক চেক কাটিম সকলোৱে চেলিব্ৰেশ্যন কৰিম ধুনীয়াকৈ এতিয়া যাওঁ তালৈকে Hi, hello, namaskar, and welcome back to my YouTube channel.
Sopoke sakori appointment diyesu tuma kunu department lagibo sakori ha pass kor dia kunu pass kor dia kiot pass kor dim bhai karom vikas de u kare jis from vikas to sunsuni thank you vikas you can awesome beauty to ho tumalokor moro আপোনাৰ দোকান ভাঙিব কিন্তু দেই হা একো নাই আৰু আমাৰ উতেখিনি কাৰ্যসূচী শেষ যে ইয়াতে জিমানখিনি ভাইটি মোৰ মৰমৰ ভাইটি ভণ্টিসকলে আহিছিলে সকলো লগত 1 টু 1 লগ কৰি আছো 1 টু 1 কথা পাতি আছো সবৰ লগতে এয়া ভণ্টি কি নাম তোমাৰ পৰিছিলে তোমাৰ নাম মই অভিজ্ঞান নেৱাৰ কবি তোমাক পাইছি নেকি আগতে ন কল পাইছো এ কল্পনা আহিলে হা কল্পনা আহিলে সিনেমা ও দেখিছে মোৰ কিমান মনত থাকে যোৱা বছৰ এক বছৰ দুই বছৰ হল নেকি দুই বছৰ আগতে আহিছিল সোনাৰী লগ পাইছিলো আৰু সবৰ লগতে ইয়াতে 1 টু 1 সবৰ লগতে কথা পাতি আছো সবকে টাইম দিছো মিট আপ কৰিলে হাল্লা চিল্লা বহুত হয় দেখা দেখি হয় ভালকে কথা পতা নহয় কাৰো লগত কিন্তু মই যেতিয়া মিট আপ ৰাখো মই যিমান পাৰো ধুনীয়াকে ডিসিপ্লিনত সব বস্তুতে হয় সবর লগত যারা কথা পাতিব পারো হেতু ও ভাই হাল্লা নগরিবা ধুনীয়াকে সবর লগত কথা পাতিছো সবকে সবকে এটা এটাকে মাতি দিন ঠিক আছে হ্যাঁ রেস্টুরেন্টর মালিক অফ ডিউটি এন্ড সিকিউরিটি হইছে রেস্টুরেন্টর মালিক মালিকে মই আর আগতে পুরো একদম চালত আছিল মই আর পিছত মালিক অবস্থা মালিক গো সিকিউরিটি হই থাকি তোমাক ধুনু বুলি মাতি আছে আমার ধুনিয়াকে গেট টুগেদার হয়ে গেল মিটা হয়ে গেল সবর লগতে 1 টু 1 কথা পাতিছো সবর লগতে ফটো উঠছো ধুনিয়াকে জুনে জুনে আইছিল মানে তে বহুত কি মানে হইছো ভাবার আছে ইমান কিনে আইবো বলি কিন্তু বহুত ভিড় লাগি গেল বরগুন দেছি কথা পাতি বহুত ভিড় গেল ইটা সাও অকমান আগতে ইয়াতে থিয় দিব পারা অবস্থা নাছিলে পুরা এটু মই ভাবিছিল ভাঙি যাব বলি এই বস্তু দরজাটো জিতে এটা পড়ি আছিল মই যে নতুন দোকান ভাঙি যায়নি কিন্তু ভাঙা নাই সব ঠিক আছে আর সবে গুছি গেল ধুনিয়াকে
মমৰ বহুত কিটা ভেৰাইটি আছে বহুত কিটা মমৰ ভেৰাইটি খাই গলে বহুত বহুত এই এটো মই আধা খাম তুমি আধা খাবা হ্যাঁ সবত কে টেস্ট লাগিছে এটো হেৰি হয় মমৰ সবা মই চিলি ফ্রাইড মম হ'ব লাগে এটো আমি চিলি মম খালি পেন ফ্রাই কৰি দিছো আৰু তোমাৰ তুমি বনাইছা না People who love to eat are always the best people. এখানে মোৰ চেনেলটোৰ নামে হ'ল I love Pavilion Food. আমি খাই আছো লোকেল চিকেন পিজা. আমার গোটেখিনি খানা পিনা হৈ গল এটা আমি ইয়ার পৰা উলাই যাম আর উলাই যোৱাৰ আগতে আমাক যে মই টেষ্ট টেষ্ট খানা কলে মেইন খানা বনোৱা মানুহজনক এটা দেখাম অ সৰি মানুহজনক দেখাম এপিনি বাইদেউ মেইন খানা গোটেখিনি বনাইছিল আমার হয় না নহয় বুলে রাহুল ভাই আমাক তুমি ফ্রাইড রাইস সরাস তুমি বনাইছিলা মোমো সমো সব তুমি বনাইছা বঢ়িয়া খানা বনাইছে হ্যাঁ এজন সামা অ্যাসিস্ট্যান্ট অ্যাসিস্ট্যান্ট দা হাই এসিস্টেন্ট দাই পুরা খাতরা খানা বনাইছে এনেকে যেন বড়িয়া বড়িয়া টেস্টি খানা সবকে খুয়াই থাকা দেই বা বড়িয়া এইটো কুক কুক এজনের মুখত এই যে হাঁহি আছে এই হাঁহিটোই মেইন হয় কুক একেজনে যদি হাঁহি এই খানা বনায় খানাটো টেস্টি হবই হাঁহি আছে তুমি এই হাঁহিটো গম পাই তোমার হাতত যে পুরা ট্যালেন্ট আছে থ্যাংক ইউ ভাই লগ পাম দেই বউ চাবিটো আছে আপনার লগত ঘরের চাবি আছে তেনেকে সবকে টাটা বাই বাই কি মরম মাতে বন্ধু মাহিক কি দিম নো জীবলৈ তো একো নাই মাহিক অলপ মরমে দিছো আৰু হা মাহি মাহি যেটো হাওৰ মাংস বনাইছে মাহি যেটো হাওৰ মাংস বনাইছে ও হো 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 কি কম আৰু মই ভাষা না কবলে বা অ মাহি যোক অলপমান হাঁহি বাই বাই ভাল লাগিল পুষ্কা খাই দে আপোনাৰ নামটো কি আছিলে ভৰালি দা আছিলে বঢ়িয়া লাগিল কি বুলি কি ভৰালি বুলি ক'লে সৰ্বানন্দ বৰুৱালি না মানুহৰ নামটো শুনা নাপালো কি নহওক নামটো ইম্পৰ্টেণ্ট নহয় মানুহৰ ব্যৱহাৰটো ইম্পৰ্টেণ্ট হয় আৰু তেওঁ আমাক বহুত ভাল ব্যৱহাৰ কৰি গৈছে ক'লে